নমস্কাৰ মই ডলি সৌন্দৰ্যৰ সংজ্ঞা কি বুলি যদি এই মুহূৰ্তত প্ৰশ্ন উত্থাপন কৰোঁ আপুনি বাৰু তাৰ উত্তৰ কি দিব যদি প্ৰশ্ন কৰোঁ কিদৰে কাৰোবাক স্বীকৃতি দিয়া হয় আটাইতকৈ সুন্দৰ ব্যক্তি হিচাপে আপুনি উত্তৰ কি দিব এই উত্তৰ আপোনালোকে জনাব পাৰে আমাৰ কমেণ্ট বক্সত স্বাগতম জনাইছোঁ দ্য ক্ৰছ কাৰেণ্টৰ অনুষ্ঠান টক অফ দ্য টাউনলৈ লৈ আহিছোঁ সৌন্দৰ্যৰ নিৰূপণ সন্দৰ্ভত শেহতীয়াকৈ সামাজিক মাধ্যমৰ শিৰোনাম দখল কৰা এক খবৰ শেহতীয়াকৈ টি চি কেণ্ডলাৰে ঘোষণা কৰিলে বিশ্বৰ আটাইতকৈ সুন্দৰ ব্যক্তিজনৰ নাম আপোনালোক সকলোৱে নিশ্চয় ইতিমধ্যে গম পাইছে এইগৰাকী ব্যক্তিৰ নাম তেওঁ হৈছে দক্ষিণ কোৰিয়াৰ কণ্ঠশিল্পী কিম নামজুন ৱৰ্ল্ডছ মষ্ট হেণ্ডচাম মেনৰ উপাধি লাভ কৰা এইগৰাকী কিম নামজুন আৰ এম নামেৰে পৰিচিত কিম নামজুন দক্ষিণ কোৰিয়াৰ খ্যাতিসম্পন্ন সংগীত গোষ্ঠী বি টি এছৰ নেতা টি চি কেণ্ডলাৰে 1990 চনৰ পৰা প্ৰত্যেক বছৰে বিশ্বৰ আটাইতকৈ সুন্দৰ ব্যক্তিসকলৰ তালিকা প্ৰকাশ কৰি আহিছে অৱশ্যে এই তালিকা টি চি কেণ্ডলাৰে নিজৰ পচন্দ অনুযায়ী প্ৰস্তুত নকৰে এই তালিকা প্ৰস্তুত কৰা হয় ভূতৰ ভিত্তিত আৰু শেহতীয়াকৈ টি চি কেণ্ডলাৰে কৰা এক সমীক্ষাত আৰ এমৰ অৰ্থাৎ কিম নামজুনৰ আকৰ্ষণীয় চেহেৰা আৰু মৰম লগা মনোভাৱৰ বাবেই শীৰ্ষস্থান দখল কৰিছিল বুলি ইতিমধ্যে জানিব পৰা গৈছে এই বি টি এছ সেনাৰ লাখ লাখ শুভাকাংক্ষী তথা সদস্যই এই সমীক্ষাত অংশগ্ৰহণ কৰি নিজৰ প্ৰিয় নেতা নিৰ্বাচন কৰি উলিয়াইছে এগৰাকী 27 বছৰীয়া কিম নামজুন এগৰাকী ৰেপ সংগীত শিল্পী হোৱাৰ উপৰিও তেওঁ এগৰাকী গীতিকাৰ ৱৰ্ল্ডছ মষ্ট হেণ্ডচাম মেনৰ উপাধি লাভ কৰা এগৰাকী কিম নামজুনে 2017 চনত তেওঁৰ মঞ্চৰ নাম অৰ্থাৎ ষ্টেজ নেম ৰেপ মনষ্টাৰ সলনি কৰে আৰ এমলৈ আৰু তাৰ পিছতেই তেওঁ আৰ এম নামেৰে পৰিচিত হৈ পৰে ব্ৰিটিছ অভিনেতা হেনৰি কেভিলক অতিক্ৰম কৰি এই খিতাপ লাভ কৰিবলৈ সক্ষম হয় কিম নামজুন ব্ৰিটিছ অভিনেতা হেনৰি কেভিলে কেইবাবাৰো এই তালিকাত স্থান লাভ কৰি আহিছে ছুপাৰমেনত তেওঁৰ চৰিত্ৰটোৰ বাবে তেওঁ জনপ্ৰিয় সমগ্ৰ বিশ্বজুৰি ইয়াৰ উপৰি তেওঁ মিছন ইম্পচিবলত টম ক্ৰুজৰ সৈতে অভিনয় কৰিছিল তেওঁ দ্য উইচাৰত জেৰাল্টৰ চৰিত্ৰত অভিনয় কৰিছিল আৰু তেওঁ পৰৱৰ্তী জেমছ বল্ড হ'বলৈ এজন সম্ভাৱ্য পচন্দ বুলি ইতিমধ্যে জানিব পৰা গৈছে উল্লেখযোগ্য যে 2021 বৰ্ষত তিনিগৰাকী ভাৰতীয় অভিনেতাৰ নামো অন্তৰ্ভুক্ত হৈছিল টি চি কেণ্ডলাৰৰ এই তালিকাত আৰু তেওঁলোক হ'ল ক্ৰমে বৰুণ ধাৱান শাহিদ কাপুৰ আৰু সিদ্ধাৰ্থ মলহোত্ৰা অৱশ্যে কিম নামজুনৰ এই খিতাপ অৰ্জন সন্দৰ্ভত সম্প্ৰতি সামাজিক মাধ্যমত সৃষ্টি হৈছে বহুতো ক্ৰিয়া প্ৰতিক্ৰিয়া বি টি এছ আৰ্মীৰ সমৰ্থকসকলে যদি সংগীত শিল্পীগৰাকীৰ এই খিতাপ অৰ্জনত সুখী হৈ পৰিছে অন্যহাতে আকৌ আন বহুতেই ইয়াক কঠোৰ সমালোচনা কৰাও পৰিলক্ষিত হৈছে দ্য ক্ৰছ কাৰেণ্টৰ সমূহ দৰ্শকেও আমাৰ কমেণ্ট বক্সত জনাব পাৰে এই সন্দৰ্ভত মতামত